নমস্কাৰ, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মই মজিদ। বন্ধুসকল, পলগতে চাওঁ আহক আজি 9টা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, ঘূৰ্ণীবতাহ চিত্ৰাঙক লৈ অসমত বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে ৰেড এলাৰ্ট। উজনিৰ পৰা নামনিলৈ আৰু বৰাকৰ পৰা ব্ৰহ্মপুত্ৰলৈ হ'ব মুকুলধাৰ বৰষুণ। কোন কোন প্ৰান্তত পৰিব সৰ্বাধিক প্ৰভাৱ চাওঁ আহক। অসমত বতৰ বিজ্ঞান কেন্দ্ৰৰ সতৰ্কবাণী, ৰেড এলাৰ্ট জাৰি কৰা হৈছে অসমত। আজি অসমৰ বিভিন্ন প্ৰান্তত হ'ব ধাৰাসাৰ বৃষ্টিপাত। ঘূৰ্ণীবতাহ চিত্ৰাঙৰ বাবেই বৃষ্টিপাত হ'ব অসমৰ কেইবাটাও প্ৰান্তত। অসমৰ লগতে উত্তৰ পূবৰ কেইবাটাও প্ৰান্তত এলাৰ্ট জাৰি কৰা হৈছে। উৰিষ্যা আৰু পশ্চিমবংগৰ উপকূলীয় অঞ্চলত ঘূৰ্ণীবতাহৰ সতৰ্কবাণী। প্ৰতি ঘণ্টাত 110 কিলোমিটাৰ বেগত আহি আছে চিত্ৰাং ঘূৰ্ণীবতাহ। বাংলাদেশতো ইতিমধ্যে জাৰি কৰা হৈছে হাই এলাৰ্ট। পৰৱৰ্তী খবৰ, মিয়া মিউজিয়ামক লৈ পুনৰ জ্বলিছে ৰাজ্য। গোৱালপাৰাত বনোৱা মিয়া মিউজিয়ামক লৈ এইবাৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিজেপিৰ প্ৰাক্তন বিধায়ক শিলাদিত্য দেৱে। শিলাদিত্যই মন্তব্য কৰি কয় যে গোৱালপাৰাত বনোৱা বাংলাদেশী মিয়া মিউজিয়ামটো জ্বলাই দিব লাগে, মিয়া মিউজিয়াম তাৎক্ষণিকভাৱে ভাঙি দিব লাগে। গোৱালপাৰাত বনোৱা বাংলাদেশী মিয়া মিউজিয়ামটো জ্বলাই দিব লাগে, এই মন্তব্য কৰিছে বিজেপি নেতা শিলাদিত্য দেৱে। শিলাদিত্য দেৱে কয় যে অসমত মিয়া মিউজিয়াম হ'ব নিদিওঁ, মিয়াই অসমৰ সংস্কৃতি কেতিয়াও গ্ৰহণ কৰিব নোৱাৰে, বাংলাদেশত বনাওক মিয়া মিউজিয়াম। উল্লেখযোগ্য যে দেওবাৰে গোৱালপাৰা জিলাৰ লক্ষীপুৰৰ ডাবকাৰ ফিটাত সৌধ অসম মিয়া পৰিষদৰ গোৱালপাৰা জিলা সমিতিৰ উদ্যোগত উদ্বোধন কৰা হৈছিল মিয়া সংগ্ৰহালয়, আৰু তাৰ পিছতেই ৰাজ্যজুৰি সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। পৰৱৰ্তী খবৰ, চাকৰি প্ৰত্যাশীসকলৰ বাবে ভাল খবৰ। নৱেম্বৰৰ প্ৰথম সপ্তাহত ঘোষণা কৰা হ'ব তৃতীয় বৰ্গ নিযুক্তিৰ ফলাফল। নৱেম্বৰৰ প্ৰথম সপ্তাহত ঘোষণা হ'ব অসম চৰকাৰৰ তৃতীয় বৰ্গৰ নিযুক্তিৰ ফলাফল। তৃতীয় বৰ্গৰ নিযুক্তিৰ পৰীক্ষাৰ ফলাফল ঘোষণাৰ বাবে সাজু হৈছে সেৱা। 4 বা 5 নৱেম্বৰত তৃতীয় বৰ্গৰ নিযুক্তিৰ ফলাফল ঘোষণা কৰাৰ সম্ভাৱনা আছে। ঘোষণা কৰা হ'ব 13,141 পদৰ ফলাফল। নিযুক্তি পৰীক্ষাত অৱতীৰ্ণ হৈছিল 671,805 গৰাকী প্ৰাৰ্থী। 2023 চনৰ আৰম্ভণিতেই সম্পন্ন হ'ব তৃতীয় আৰু চতুৰ্থ বৰ্গ নিযুক্তি প্ৰক্ৰিয়া, এই ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট, যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক, আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, মিয়া মিউজিয়ামক লৈ পুনৰ জ্বলিছে ৰাজ্য। মিয়া কালচাৰ পুলিতে উৎখাত নকৰিলে গজে গজালি হ'বগৈ, এই মন্তব্য বিধায়ক প্ৰশান্ত ফুকনৰ। মিয়া মিউজিয়াম সন্দৰ্ভত বিধায়ক প্ৰশান্ত ফুকনৰ প্ৰতিক্ৰিয়া। প্ৰশান্ত ফুকনে কয় যে আজিও আমি প্ৰতিবাদ কৰিছোঁ, এইটো অতি বেয়া কাম হৈছে, চৰকাৰক ব্যৱস্থা গ্ৰহণ কৰাৰ দাবী জনাইছোঁ। কা আন্দোলনৰ সময়ত শংকৰদেৱ কলাক্ষেত্ৰত মিয়া মিউজিয়াম স্থাপনৰ বাবে উঠি পৰি লাগিছিল, কিন্তু তীব্ৰ বিৰোধিতা কৰাৰ পিছত অৱশেষত গোৱালপাৰাত স্থাপন কৰা হৈছে। মিয়া কালচাৰ পুলিতে উৎখাত নকৰিলে গজে গজালি হ'বগৈ, এই মন্তব্য কৰে প্ৰশান্ত ফুকনে। বিধায়ক শ্বেৰমান আলীকো তীব্ৰ সকিয়নি বিধায়ক প্ৰশান্ত ফুকনৰ। বিধায়ক শ্বেৰমান আলীয়ে টিভিত দেখুৱাই দিলেই সেইটো স্থায়ী নহয়, এই মন্তব্য কৰে বিধায়ক প্ৰশান্ত ফুকনে। পৰৱৰ্তী খবৰ, ইতিহাস ৰচনা কৰিলে ভাৰতীয় বংশোদ্ভৱ ঋষি সুনাকে। ইংলেণ্ডৰ প্ৰধানমন্ত্ৰী হিচাপে নিৰ্বাচিত হ'ল প্ৰথমগৰাকী ভাৰতীয়। ইতিহাস ৰচিলে ভাৰতীয় বংশোদ্ভৱ ঋষি সুনাকে। ইংলেণ্ডৰ প্ৰধানমন্ত্ৰী হিচাপে নিৰ্বাচিত হ'ল প্ৰথমগৰাকী ভাৰতীয়। প্ৰায় 100 বছৰ ধৰি ভাৰতক শাসন কৰা ইংৰাজৰ দেশতে এতিয়া এগৰাকী ভাৰতীয় প্ৰধানমন্ত্ৰী। ভাৰতীয় মূলৰ ঋষি সুনাকে ইতিহাস ৰচি প্ৰথমগৰাকী ভাৰতীয় মূলৰ হিচাপে ইংলেণ্ডৰ প্ৰধানমন্ত্ৰীৰ আসনত অধিষ্ঠিত হয়। ভাৰতীয় বংশোদ্ভৱ ঋষি সুনাক আজি দেৱালীৰ দিনটোতেই
ऐतिहास ओडिसी एक प्रकार जन भारतीय लोकक देवालीर उपहार हे दिले 180 को अधिक हांगहोदर भोट लाभ करी पेनी मरादांतक पराजित करी ऐतिहास रचे एतिया सूत्र अनुसरी अहा 28 अक्टोबर तारिखे ऋषि सुनाके इंग्लैंडर प्रधानमंत्री हिसाबे शपथ ग्रहण करिबो आरु अहा 29 अक्टोबर तारिखे केबिनेट गठन करिबो উল্লেখযোগ্য যে এইবার বরিস জনসনে প্রধানমন্ত্রী পদৰ পৰা পদত্যাগ কৰাৰ পাছতেই ভাৰতীয় মূলৰ ঋষি সুনাকৰ নাম উত্থাপিত হৈছিল কিন্তু নিৰ্বাচনত লিষ্ট আছে মাত্ৰ কেইটামান ভোটৰ ব্যৱধানত সুনাকক পৰাস্ত কৰি প্ৰধানমন্ত্ৰী হিচাপে নিৰ্বাচিত হয় কিন্তু ইংলেণ্ডৰ ভাগ্যত যেন এইবাৰ এগৰাকী ভাৰতীয় মূলৰ লোকৰ নাম আছিল প্ৰধানমন্ত্ৰী হিচাপে সেয়েহে মাত্ৰ 45 দিনৰ পাছতেই লিষ্ট আছে প্ৰধানমন্ত্ৰী পদৰ পৰা পদত্যাগ কৰে আৰু আজি অৱশেষত পুনৰ নিৰ্বাচনত মুঠ 180ৰ অধিক সাংসদৰ ভোট লাভ কৰি প্ৰধানমন্ত্ৰী হিচাপে নিৰ্বাচিত হয় ভাৰতীয় বংশোদ্ভৱ ঋষি সুনাক পৰৱৰ্তী খবৰ এইখন অসমত হৈছে কি মিয়া মিউজিয়ামৰ পিছত এইবাৰ অসমত বঙালী মিউজিয়ামৰ দাবী বৰাকত বঙালী মিউজিয়ামৰ দাবী কৰিলে বিধায়ক কমলাক্ষদে পুৰকাস্ত মিয়া মিউজিয়ামৰ পিছত অসমত বঙালী মিউজিয়ামৰ দাবী বৰাকত বঙালী মিউজিয়ামৰ দাবী কৰিলে বিধায়ক কমলাক্ষদে পুৰকাস্ত মিয়া মিউজিয়াম মুখ্যমন্ত্ৰী ৰাজেন্দ্ৰ আখ্যা কমলাক্ষদে পুৰকাস্ত অসমত 60-80% বাংলা ফুটপা হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে বঙালীৰ সংখ্যা যিহেতু অসমত বেছি সেয়েহে প্ৰয়োজন হৈছে বঙালী মিউজিয়ামৰ ৰাজ্যত বঙালীসকলে সনাতন ধৰ্ম ৰক্ষা কৰি আহিছে পৰম্পৰা ৰক্ষা কৰাৰ ক্ষেত্ৰত বঙালী সম্প্ৰদায়ৰ স্থান আগত সকলো দিশ চাই ৰাজ্যত বেংগলী সংগ্ৰহালয় অতি প্ৰয়োজন মুখ্যমন্ত্ৰীক মিয়া মিউজিয়াম স্থাপনৰ পিছতেই বঙালী মিউজিয়ামৰ দাবী কৰিলে বিধায়ক কমলাক্ষদে পুৰকাস্ত পৰৱৰ্তী খবৰ আজি বছৰৰ অন্তিমটো সূৰ্যগ্ৰহণ ভাৰতত কেতিয়া দৃশ্যমান হ'ব এই সূৰ্যগ্ৰহণ চাওঁ আহক আজি বছৰৰ অন্তিমটো সূৰ্যগ্ৰহণ দিনৰ 2:29 আইচলেণ্ডত প্ৰভাৱ পৰিব এই সূৰ্যগ্ৰহণৰ ভাৰতত এই সূৰ্যগ্ৰহণ আৰম্ভ হ'ব 4:29 আৰু 5:42 অন্ত পৰিব এই সূৰ্যগ্ৰহণৰ 1:45 ধৰি এই আংশিক সূৰ্যগ্ৰহণৰ প্ৰভাৱ পৰিব ভাৰতত ইউৰোপ উত্তৰ পূব আফ্ৰিকা দক্ষিণ পূব আফ্ৰিকাত এই সূৰ্যগ্ৰহণৰ প্ৰভাৱ পৰিব ভাৰতৰ উত্তৰ পশ্চিম প্ৰান্তত প্ৰভাৱ দেখা যাব এই সূৰ্যগ্ৰহণৰ।